বরং তেও অসমৰ জাতীয় ছাত্ৰ সদায় বিঘ্নিত কৰিছে যেতিয়া কা আহিছে তেও দিল্লীৰ মতে কাম কৰিছে তেও কোনোবা এজন তেওঁ লগত থকা কোনোবা এজন মানুহক সংস্থাপিত কৰে নেকি আছিলে যদি কোনোবাই কয় মোক ডিব্ৰুগড়ৰ মানুহে কয় যে না সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ কাৰণে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে তেতিয়াহ'লে মই ক'ম যে ঠিক আছে সৰ্বানন্দ সোণোৱালক ভোট দিয়ক আহ্বান জনাইছোঁ আৰু মই আশা কৰোঁ যে লুৰঞ্জী বিকক নিশ্চয় আমি এবাৰ জয় কৰাব পাৰিম সৰ্বানন্দ সোণোৱালক কিয় ভোট দিব লাগে সেইটোহে প্ৰশ্ন যিজন মানুহে ছাত্ৰ অৱস্থাৰ পৰা কৈ আহিছিলে যে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থটো গোট তাৰ কাৰণে কাম কৰিব তাৰ কাৰণে দাবী উত্থাপন কৰি আহিছিলে তেওঁ মন্ত্ৰী হ'ল দুবাৰ কেন্দ্ৰীয় মন্ত্ৰী এবাৰ অসমৰ মুখ্যমন্ত্ৰী হ'ল তাৰপাছত নামৰূপ সাৰ কাৰখানাটোৰ কাৰণেও একো কাম কৰিব পৰা নাই ডিব্ৰুগড় সমষ্টিৰ কাৰণে কিবা অৱদান আপুনি মুখ্যমন্ত্ৰী আৰু দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কিবা কিবা অৱদান আপোনালোকে দেখিছে নেকি কওক যদি কোনোবাই কয় মোক ডিব্ৰুগড়ৰ মানুহে কয় যে না সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ কাৰণে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে তেতিয়াহ'লে মই ক'ম যে ঠিক আছে সৰ্বানন্দ সোণোৱালক ভোট দিয়ক কিন্তু সৰ্বানন্দ সোণোৱালে ক'তো এবাৰৰ কাৰণেও ডিব্ৰুগড়ৰ স্বাৰ্থ ক'তো তেওঁ কেতিয়াও পূৰণ কৰাই নাই বৰং তেওঁ অসমৰ জাতীয় স্বাৰ্থ সদায় বিঘ্নিত কৰিছে যেতিয়া কা আহিছে তেওঁ দিল্লীৰ মতে কাম কৰিছে যেতিয়া তেওঁ কা আহিছে নাগপুৰৰ মতে কাম কৰিছে কোনো পৰ্যায়ে অসমৰ জাতীয় স্বাৰ্থৰ পক্ষতো থকা নাই আৰু কোনো পৰ্যায়ে তেওঁ ডিব্ৰুগড় মানুহৰ স্বাৰ্থৰ পক্ষতো থকা নাই যিজন মানুহে আনকি তেওঁ নিজৰ জনজাতি যিটো জনগোষ্ঠী যে সোণোৱাল কছাৰী জাতি সোণোৱাল কছাৰী জাতিৰ কাৰণেও কোনো এটা কাম কৰিব পৰা নাই আজিলৈকে একো এটা কাম কৰা নাই সোণোৱাল কছাৰী গেষ্ট হাউচটো আপোনালোকে এবাৰ চাওকচোন সোণোৱাল কছাৰ গেষ্ট হাউচৰ কাৰণে তেওঁ 5,00,000-5,00,000 টকা দিম বুলি কৈছিলে দিলে নেকি আজিলৈকে তেওঁ কোনোবা এজন তেওঁৰ লগত থকা কোনোবা এজন মানুহক সংস্থাপিত কৰে নেকি আছিলে এজন অকৃতজ্ঞ মানুহ যিজনক অসমৰ মানুহে বহুত দিছে অসমীয়া জাতিয়ে বহুত দিছে কিন্তু তাৰ বিপৰীতে অসমীয়া জাতিক তেওঁ একো দিয়া নাই বৰং তেওঁ অসমৰ জাতীয় ছাত্ৰ সদায় বিঘ্নিত কৰিছে যেতিয়া কা আহিছে তেওঁ দিল্লীৰ মতে কাম কৰিছে তেওঁ কোনোবা এজন তেওঁৰ লগত থকা কোনোবা এজন মানুহক সংস্থাপিত কৰে নেকি আছিলে যদি কোনোবাই কয় মোক ডিব্ৰুগড়ৰ মানুহে কয় যে না সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ কাৰণে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে তেতিয়াহ'লে মই ক'ম যে ঠিক আছে সৰ্বানন্দ সোণোৱালক ভোট দিয়ক আহ্বান জনাইছোঁ আৰু মই আশা কৰোঁ যে লুৰঞ্জী বিকক নিশ্চয় আমি এবাৰ জয় কৰাব পাৰিম সৰ্বানন্দ সোণোৱালক কিয় ভোট দিব লাগে সেইটোহে প্ৰশ্ন যিজন মানুহে ছাত্ৰ অৱস্থাৰ পৰা কৈ আহিছিলে যে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থটো গোট তাৰ কাৰণে কাম কৰিব তাৰ কাৰণে দাবী উত্থাপন কৰি আহিছিলে তেওঁ মন্ত্ৰী হ'ল দুবাৰ কেন্দ্ৰীয় মন্ত্ৰী এবাৰ অসমৰ মুখ্যমন্ত্ৰী হ'ল তাৰপাছত নামৰূপ সাৰ কাৰখানাটোৰ কাৰণেও একো কাম কৰিব পৰা নাই ডিব্ৰুগড় সমষ্টিৰ কাৰণে কিবা অৱদান আপুনি মুখ্যমন্ত্ৰী আৰু দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কিবা কিবা অৱদান আপোনালোকে দেখিছে নেকি কওক যদি কোনোবাই কয় মোক ডিব্ৰুগড়ৰ মানুহে কয় যে না সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ কাৰণে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে তেতিয়াহ'লে মই ক'ম যে ঠিক আছে সৰ্বানন্দ সোণোৱালক ভোট দিয়ক কিন্তু সৰ্বানন্দ সোণোৱালে ক'তো এবাৰৰ কাৰণেও ডিব্ৰুগড়ৰ স্বাৰ্থ ক'তো তেওঁ কেতিয়াও পূৰণ কৰাই নাই বৰং তেওঁ অসমৰ জাতীয় ছাত্ৰ সদায় বিঘ্নিত কৰিছে যেতিয়া কা আহিছে তেওঁ দিল্লীৰ মতে কাম কৰিছে যেতিয়া তেওঁ কা আহিছে নাগপুৰৰ মতে কাম কৰিছে কোনো পৰ্যায়ে অসমৰ জাতীয় স্বাৰ্থৰ পক্ষতো থকা নাই আৰু কোনো পৰ্যায়ে তেওঁ ডিব্ৰুগড় মানুহৰ স্বাৰ্থৰ পক্ষতো থকা নাই যিজন মানুহে আনকি তেওঁ নিজৰ জনজাতি যিটো জনগোষ্ঠী যে সোণোৱাল কছাৰী জাতি সোণোৱাল কছাৰী জাতিৰ কাৰণেও কোনো এটা কাম কৰিব পৰা নাই আজিলৈকে একো এটা কাম কৰা নাই সোণোৱাল কছাৰী গেষ্ট হাউচটো আপোনালোকে এবাৰ চাওকচোন সোণোৱাল কছাৰ গেষ্ট হাউচৰ কাৰণে তেওঁ 5,00,000-5,00,000 টকা দিম বুলি কৈছিলে দিলে নেকি আজিলৈকে তেওঁ কোনোবা এজন তেওঁৰ লগত থকা কোনোবা এজন মানুহক সংস্থাপিত কৰে নেকি আছিলে এজন অকৃতজ্ঞ মানুহ যিজনক অসমৰ মানুহে বহুত দিছে অসমীয়া জাতিয়ে বহুত দিছে কিন্তু তাৰ বিপৰীতে অসমীয়া জাতিক তেওঁ একো দিয়া নাই